অসম বাখিলে দূৰলৈ সুৰ ডাঙৰ খবৰ চৰকাৰৰ বৃহৎ ঘোষণা আহি গল এপ্ৰিল মাহ অহা এপ্ৰিল মাহত আধাৰ কাৰ্ড লিংক থকা 30 লাখ মানুহৰ বেংক একাউণ্টত চৰকাৰে DBTৰ সহায়ত সোমাই দিব চৰকাৰী ধন তো আপোনালোকৰ নাম যদি এইকেইখন নতুন আঁচনিত অন্তৰ্ভুক্ত হৈ আছে তেন্তে অহা এপ্ৰিল মাহত চৰকাৰে আপোনালোকৰ বেংক একাউণ্টতো DBTৰ সহায়ত সোমাই দিব চৰকাৰী ধন তো অহা এপ্ৰিল মাহত কোনকেইখন নতুন আঁচনিত টকা চৰকাৰে হিতাধিকাৰীসকলৰ বেংক একাউণ্টত সোমাই দিব আপোনালোকে যদি বিস্তাৰিত জানিব বিচাৰে তেন্তে অনুগ্ৰহ কৰি ভিডিঅটো স্কিপ নকৰি প্ৰথমৰ পৰা হেক লৈ চাব আৰু মোৰ চেনেলত নতুন হলে প্লিজ চেনেলটো সাবস্ক্রাইব করি মোর লগত থাকিব তো বলক ভিডিওটো আরম্ভ করি এই বিষয়ত আমি জানিল তো এই বিষয়ত এনেকুয়া এখন আপডেট আহি পড়িছে আমার হাতত ইয়াতে কি লিখা আছে প্রথমে পড়ি শুনাই দিয়েছো তারপর আসনি কেইখনের নাম আপনালোকক কই দিম তো অনুগ্রহ করে ভিডিওটো স্কিপ নকরি চাই থাকিব ইয়াতে লিখা আছে অসমবাসীলৈ সরকারের ডাঙর সুখবর এপ্রিল মাহ অহার আগতে ডাঙর ঘোষণা অহা এপ্রিল মাহর প্রথমতে অসমর 30 লাখ মানুহৰ বেংক একাউণ্টত সোমাব চৰকাৰী ধন যিসকল মানুহে এইকেইখন আঁচনিত আবেদন কৰিছিল সেইসকল মানুহৰ বেংক একাউণ্টত চৰকাৰে অহা এপ্ৰিল মাহতে প্ৰদান কৰিব টকা সকলো মানুহে বেংক একাউণ্টত লাভ কৰিব 1000ৰ পৰা 1500কৈ টকা আধাৰ DBT লিংকৰ সহায়ত আঁচনি কেইখনৰ নাম হ'ল তো আপোনালোকক কৈ দিছোঁ ইয়াতে কোৱা হৈছে যে অহা এপ্ৰিল মাহত কিন্তু এইবোৰ আঁচনিত যিসকল মানুহে আবেদন কৰিছিল সেইবোৰ মানুহৰ বেংক একাউণ্টত চৰকাৰে 1000ৰ পৰা 1500কৈ টকা সোমাই দিব তো আপোনালোকে যদি এইবোৰ আঁচনিত আবেদন কৰিছিল তেন্তে আপোনালোকেও নিজৰ নিজৰ বেংক একাউণ্টত লাভ কৰিব পাৰিব চৰকাৰী ধন তো এতিয়া আপোনালোকক আঁচনি কেইখনৰ নাম জনাইছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব তো আসনি কেইখনৰ নাম চৰকাৰে এনেকুৱা এখন নটিফিকেশ্যনৰ জৰিয়তে প্ৰকাশ কৰিছে এতিয়া আপোনালোকক আসনি কেইখনৰ নাম জনাই আছো আসনি কেইখনৰ ভিতৰত প্ৰথমে কোৱা হৈছে অৰুণোদয় আসনি তো যিসকল মানুহে অৰুণোদয় আসনিত আবেদন কৰিছিল সেইসকল মানুহৰ বেংক একাউণ্টত অহা এপ্ৰিল মাহৰ প্ৰথমতে সোমাব চৰকাৰী ধন তাৰপিছত লিখা আছে শহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আসনি তাৰপিছৰ আসনিটো হ'ল ইন্দ্ৰামিৰি সৰ্বজনীন বিধবা পেঞ্চন আঁচনি তাৰপিছৰ আঁচনিটো হ'ল দীনদয়াল দিব্যাংগজন সাহায্য আঁচনি তাৰপিছত লিখা আছে ৰাষ্ট্ৰীয় দিব্যাংগ বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনি তো এই কেইখন আঁচনিত যিসকল মানুহে আবেদন কৰিছিল সেইসকল মানুহক কিন্তু চৰকাৰে অহা এপ্ৰিল মাহৰ প্ৰথমতে DBTৰ সহায়ত বেংক একাউণ্টত সোমাই দিব চৰকাৰী ধন তো আজি ইমানেই ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলত নতুন হলে এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো সাবস্ক্রাইব কৰি মোৰ লগত থাকিব তো ধন্যবাদ।